আজি ভাৰতৰ নিৰ্বাচনী আয়োগে অসমৰ সমষ্টিসমূহৰ পুনৰ নিৰ্ধাৰণৰ বাবে নিৰ্দেশনা জাৰি কৰিছে। এই নিৰ্দেশনা যি সময়ত জাৰি কৰিলে সেই সময়ত আমাৰ বৰ্তমানৰ সাম্প্ৰতিক অসমৰ পৰিস্থিতিৰ বিশেষ পৰিৱৰ্তন হোৱা নাই, যিসমূহ কাৰণৰ বাবে 2008 চনত ডিলিমিটেশ্যনৰ কথাখিনি অসমত ইলেকশ্যন কমিশ্যনে স্থগিত ৰাখিছিল আৰু ইয়াৰ বাবে বিভিন্ন ন্যায়ালয়ৰ ৰায়ো সেই সময়ত উল্লেখ কৰা হৈছিল। ভাৰতীয় সংবিধানৰ 82 নম্বৰ আৰু 170 নম্বৰ আৰ্টিকল অনুসৰি ডিলিমিটেশ্যন কৰিব পাৰে আৰু তাৰ বাবে ইলেকশ্যন কমিশ্যনৰ কৰ্তৃত্ব আছে। সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কেতিয়া প্ৰয়োজন হয়? যেতিয়া দেখা যায় যে বৰ্তমানে থকা সমষ্টিসমূহত সমানেই জনপ্ৰতিনিধিত্ব কৰা হোৱা নাই, অৰ্থাৎ ইকুৱেল ৰিপ্ৰেজেণ্টেশ্যন হোৱা নাই। ক'ৰবাত জনসংখ্যা বেছি আছে এটা সমষ্টিত, ক'ৰবাত জনসংখ্যা এটা সমষ্টিতকৈ কম আছে। সেই গতিকে সকলোতে যাতে সমানুপাতিক জনসংখ্যাৰ বিতৰণ হয়, সেইটোৱে হ'ল আমাৰ মূল উদ্দেশ্য আৰু লক্ষ্য। কিন্তু এতিয়া দেখা গৈছে যিখন নিৰ্দেশনা আজি জাৰি কৰিলে, সেই জাৰি কৰা নিৰ্দেশনা অনুসৰি 2001 চনৰ যি চেঞ্চাছ, সেই তথ্যহে লোৱা হ'ব। আৰু আমি জানো 2011 চনত এটা চেঞ্চাছ হৈ গ'ল, 2021 চনৰ চেঞ্চাছৰ কথাখিনি আছেই। সেই গতিকে 20 বছৰ পুৰণা তথ্যৰে যদিহে অসমৰ সমষ্টিসমূহৰ বৰ্তমান পুনৰ নিৰ্ধাৰণ কৰা হয়, ইয়াক চৰকাৰী ধনৰ অপচয় বুলি ক'লেও মোৰ মতেৰে ভুল নহ'ব। দ্বিতীয়তে 2008 চনত অসমত বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰিছিল যে আমাৰ NRCখন নিষ্পত্তি হোৱা নাই, ভোটাৰ তালিকাত বিদেশীৰ নাম সোমাই আছে আৰু শুদ্ধ NRCৰ পিছত আমাৰ নতুন সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিব লাগে। আৰু সেই ৰায়টো সেই সময়ত যুক্তিসংগত বুলি বিভিন্ন ন্যায়ালয়ে মানি লৈছিল। আনকি গুৱাহাটী উচ্চ ন্যায়ালয়তো অধিবক্তা তথা সেই সময়ত BJP দলৰ নেতা ৰামপ্ৰসাদ শৰ্মা ডাঙৰীয়াই ভাৰত চৰকাৰৰ বিৰুদ্ধে এটা গোচৰ তৰিছিল, যি গোচৰত ডিলিমিটেশ্যন হ'ব নালাগে বুলি সেই সময়ত কোৱা হৈছিল। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু ভাৰত চৰকাৰৰ যি গোচৰ আছিল, সেই গোচৰতো কথা আছিল যে অসমত বিদেশী নাগৰিক আছে, NRCখন শুদ্ধভাৱে হ'ব লাগে আৰু NRC হ'লে মানে আমি ডিলিমিটেশ্যন কৰা উচিত। অনুৰূপ ধৰণে 2019 চনত অসমৰ 6 জনগোষ্ঠীক জনজাতিকৰণ কৰিব লাগে বুলি এখন বিধেয়ক অনা হৈছিল। এয়া BJP দলে 2014 চনতে কৈছিল আমাক, ছমাহৰ ভিতৰত অসমৰ 6 জনগোষ্ঠীক জনজাতিকৰণ কৰা হ'ব। আজি যদি অসমৰ এই যি লোকগণনা চেঞ্চাছত চৰকাৰী সিদ্ধান্ত অনুসৰি জনজাতিৰ সংখ্যা বেছি হয়, তেতিয়াহ'লে জনজাতিৰ বাবে সংৰক্ষিত আসনৰ সংখ্যাও বেছি হ'ব। এতিয়া চৰকাৰখনে এনেধৰণে সেইবিলাক ইছ্যুৰ সমাধান নোহোৱাকৈ জনজাতিকৰণৰ সমস্যাটোৰ সমাধান কৰিম বুলি প্ৰতিশ্ৰুতি দিয়াৰ পিছতো সেই প্ৰতিশ্ৰুতি পূৰণ নকৰাকৈ যদি সমষ্টিসমূহৰ পুনৰ নিৰ্ধাৰণ কৰে, তেনেহ'লে জনজাতি দাবী কৰা 6 জনগোষ্ঠীৰ লোকসকলকো প্ৰবঞ্চনা কৰা হ'ব। আৰু যি NRCত 19 লাখ লোকৰ নামৰ খেলিমেলি হ'ল, তেখেতসকলক ৰিজেকশ্যন শ্লিপ দিব লাগে। তাৰপিছত তেখেতসকলে যদি ৰিজেকশ্যন কণ্টেষ্ট কৰে, প্ৰতিবাদ কৰে, তাৰ বাবে তেওঁলোকে যি যুক্তি দিব তাৰ ভিত্তিত ৰিজেক্টেড হোৱাসকলৰ পুনৰ ভাৰতীয় নাগৰিক হোৱাৰো সম্ভাৱনা আছে। এই গোটেইবিলাক কথা যদি আমি লক্ষ্য কৰোঁ, তেতিয়াহ'লে দেখিম যে বৰ্তমানে ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে যেনেধৰণে আইন মন্ত্ৰণালয়ৰ লগত পৰামৰ্শ কৰি ইলেকশ্যন কমিশ্যনক নিৰ্দেশনা আগবঢ়াইছে অসমত এতিয়া ডিলিমিটেশ্যন হ'ব লাগে বুলি, ই মাত্ৰ এটা ৰাজনৈতিকভাৱে ধৰ্মীয়ভাৱে জনগণক পুনৰ উত্তেজিত কৰা অথবা ৰাজনৈতিক মুনাফা লাভৰ বাবে চৰকাৰী প্ৰশাসন, চৰকাৰী ধনৰ অপচয় কৰাৰ নিচিনা হ'ব। সেই গতিকে মই ভাবোঁ 2008 চনত যিবিলাক কাৰণত ডিলিমিটেশ্যনৰ প্ৰক্ৰিয়াটো বন্ধ কৰিব লাগে বুলি অসমৰ বিভিন্ন সংগঠন, ৰাজনৈতিক দলে মাত মাতিছিল, তেখেতসকলে ইলেকশ্যন কমিশ্যনৰ এই নিৰ্দেশনাৰ পিছত নিজৰ স্থিতিটো এবাৰ পুনৰ বিবেচনা কৰিব লাগে যে বৰ্তমান সময়ত 2008 চনতকৈ আমি কিবা পৰিৱৰ্তন পাইছোঁ নেকি, আৰু তাৰপিছতহে এই ডিলিমিটেশ্যনৰ বিষয়টোত সন্মতি দিয়া উচিত। মই যিহেতু গণতন্ত্ৰত মেজৰিটিয়ে ৰুল কৰে,
সেই গতিকে নিশ্চিতভাৱে ডিলিমিটেশ্যন চৰকাৰে বিচৰা মতে হ'ব, কিন্তু এই ডিলিমিটেশ্যনৰ দ্বাৰা যে ৰাইজৰ উপকাৰ হ'ব মই সেই ক্ষেত্ৰত সন্দিহান। আৰু যিহেতু 2026 চনত আমাৰ সমষ্টিৰ পুনৰনিৰ্ধাৰণ অনুসৰি নতুন সমষ্টিৰ সৃষ্টি হ'ব পাৰে, সেই গতিকে সেই 2026 চনৰ পূৰ্বে সমষ্টিৰ সংখ্যা একে ৰখা, ডিলিমিটেশ্যন কিমান যুক্তিসংগত এই প্ৰশ্ন মই অসম চৰকাৰৰ প্ৰতি এৰি দিছোঁ আৰু বৰ্তমানৰ সিদ্ধান্ত পুনৰ বিবেচনা কৰা উচিত।